নমস্কাৰ, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আমিনা কিটচেন এণ্ড ব্লগলৈ। আজি মই এটা মিঠাই বনাম গেছ নজ্বলোৱাকৈ, মানে জুই ব্যৱহাৰ নকৰাকৈ। তেনেহ'লে চাওঁচোন, ভিডিঅ'টো আৰম্ভ কৰোঁ। মিঠাইটো বনাবলৈ মোক লাগিব নাৰিকলৰ ৰুকা, মানে শুকান নাৰিকলৰ ৰুকা। এয়া মই 2 বাটি লৈছোঁ। এই কাঁচৰ বাটিৰে মই নাৰিকল ৰুকা 2 বাটি লৈছোঁ। এয়া 2 বাটি লৈ এতিয়া পাউডাৰ গাখীৰ লাগিব মোক। এয়া মই পাউডাৰ গাখীৰ লৈছোঁ সেই একেটা বাটিৰে, এয়া এবাটি আৰু ইয়া আধা বাটি দিলোঁ। এতিয়া লাগিব মোক ইলাচীৰ গুড়ি অকণমান, এইখিনি ইলাচীৰ গুড়ি। মই ইয়াত চেনি ব্যৱহাৰ নকৰোঁ, কাৰণ পাউডাৰ গাখীৰত খুব মিঠা আছে, আৰু লগতে কনডেন্স মিল্ক দিম, তাতো মিঠা আছে। চেনি দিলে বেছি মিঠা হৈ যাব, সেইটো কাৰণে মই চেনি ব্যৱহাৰ নকৰোঁ। আৰু লগতে জনাই দিওঁ যে যিসকলে মোৰ এই চেনেলটো নতুনকৈ চাইছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু লগতে যিসকলে অলৰেডি কৰিছে তেওঁলোকলৈ মোৰ অশেষ ধন্যবাদ। এতিয়া দিম মই কনডেন্স মিল্ক, খোৱা চামুচেৰে দিছোঁ ডাঙৰ। এতিয়া গোটেইখিনি মই সানিম মই গাখীৰেৰে। এয়া বইল গাখীৰ, গৰম নহয়, নৰ্মেলত থকা গাখীৰ, এয়া গাখীৰেৰে মই সানি ল'ম। এতিয়া মই এইখিনি সানি ল'ম। অলপ অলপ গাখীৰ দি পেলাই সানি ল'ম। গাখীৰ আৰু নালাগে, আমি আটা যেনেকৈ মাৰোঁ এনেকৈ মাৰি ল'ম। এতিয়া মই 3টা ভাগত ভাগ কৰি ল'ম, এইটো কালাৰ ব্যৱহাৰ কৰিম। এইখিনি বগাতে ৰাখিম মই, হোৱাইট কালাৰ। এইখিনি দিম ৰেড কালাৰ, ৰঙা। হৈ গ'ল ৰঙা কালাৰ দিয়াটো। এতিয়া মই ইয়াত সেউজীয়া কালাৰ দিম। অকণমান মই হাতত ঘি লগাই ল'ম। এতিয়া মই ফইল পেপাৰত চিলিণ্ডাৰ আকাৰত বনাই ল'ম। ফইল পেপাৰ ইয়াত অলপ ঘি লগাই দিম। বগাটো দুভাগ কৰি ল'ম। এইটো হৈ গ'ল। এইটো মই ত্ৰিভুজ আকাৰত কৰিম। এয়া 2টা হৈ গ'ল, এটা চিলিণ্ডাৰ আকাৰত, এটা ত্ৰিভুজ আকাৰত। এতিয়া মই সেউজীয়াখিনি বেলি ল'ম। এতিয়া ত্ৰিভুজ আকাৰৰ এইটো মাজত দিম, দি এনেকৈ ৰাউণ্ড কৰি দিম।
ওলাই অহাখিনি এনেকৈ সোমাই দিম। এইটো মই এতিয়া ফ্ৰিজত থৈ দিম ছেট হ'বৰ কাৰণে, 2 ঘণ্টাৰ কাৰণে থ'লেও হ'ব। এইটো হৈ গ'ল, এইটো এতিয়া ফ্ৰিজত থৈ দিম। এতিয়া ৰেড কালাৰটো বনাই লওঁ, ৰঙাখিনি এইটো বেলি লওঁ এনেকৈ। ইয়াত অকণমান ঘি লগাই দিওঁ। চিলিণ্ডাৰ আকাৰত বনোৱা এইটো মাজত দি দিওঁ, দি মেৰাই দিম। এইটো ৰাউণ্ড শেপত হ'ব চিলিণ্ডাৰ আকাৰত। হৈ গ'ল। এতিয়া এই দুটা মই ফ্ৰিজত ৰাখিম 2 ঘণ্টাৰ কাৰণে। এতিয়া হৈ গ'ল 2 ঘণ্টা। এতিয়া মই এৰাই লওঁ ফইল পেপাৰ কেইখন। এতিয়া পিচ আকাৰত কাটি ল'ম মই। চাওক, এইটো ত্ৰিভুজ আকাৰত বনালোঁ, এইটো হৈ গ'ল। এইটো চিলিণ্ডাৰ চিপত বনাইছিলোঁ, ইয়াৰে ছাইডটো কাটি দিম। এয়া ৰেডি হৈ গ'ল। এইটো চিলিণ্ডাৰ আকাৰত বনাইছিলোঁ, ৰাউণ্ড ৰাউণ্ড হৈছে, আৰু এইটো ত্ৰিভুজ আকাৰত। এতিয়া মই প্লেটত সজাই লওঁ। এতিয়া মই ড্ৰাই ফ্ৰুইটছৰ লগত সজাইছোঁ, কাজু, খিচমিচ, খেজুৰ, আমণ্ড আৰু পিষ্টা। সেয়া ৰেডি খাবলৈ। অতি সোনকালে হোৱা, কম সময়ৰ ভিতৰত হোৱা মিঠাই খাবলৈ ৰেডি। যদি ভিডিঅ'টো আপোনালোকে চাই আছে তেনেহ'লে লগতে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব, অল কৰি দিব সেইটো, আৰু লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হ'ল মিঠাইটো খাবলৈ। খাবলৈ নহয়, দেখিবলৈ কেনেকুৱা হ'ল, খাবলৈ খোৱাটো মইহে গম পাম কেনেকুৱা হ'ল। দেখিবলৈ ধুনীয়া হৈছে, খাবলৈ ধুনীয়াই হ'ব। ধন্যবাদ। এয়া আমাৰ ল'ৰাটোক মিঠাইটো খাবলৈ দিছোঁ। ধুনু কেনেকুৱা হৈছে? টেষ্টি হৈছে নে? খাই চোৱা। টেষ্টি হৈছে? ভাল লাগিছে নে? দিয়া এতিয়া কোৱা, লাইক কৰিবা, কোৱা এতিয়া লাইক কৰিবা, কমেণ্ট কৰিবা, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ কোৱা। Bye bye.